নমস্কাৰ, ডিজিটেল লৈ লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি আপোনালোকৰ বাবে লৈ আহিছো এটি নতুন ভিডিঅ'। আহকচোন আমি সকলোৱে মিলি ভিডিঅ'টো উপভোগ কৰোঁ। Oh,
Thank you.
আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাইছে। তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ এই ডিজিটেল গ্লৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।